এদিন দুদিন নহয়, আজি বারো দিন হল। কিন্তু কোনো সংক্ষুত্র নাই ৰেৱতী ফুকনৰ। কি কৰিছে গুৱাহাটী আৰক্ষীয়ে? আৰক্ষীয়ে তদন্ত আৰম্ভ কৰা আজি দহ দিন হল। এই দহ দিনীয়া তদন্তত এইগৰাকী প্ৰখ্যাত ফুটবলাৰ তথা পি চি জিৰ সদস্য ৰেৱতী ফুকন সন্দৰ্ভত কি তথ্য পালে গুৱাহাটী মহানগৰ আৰক্ষীয়ে? আমি এতিয়ালৈকে ইনপুট তেনেকৈ স্পেচিফিক একো পোৱা নাই। এয়া গুৱাহাটী মহানগৰ আৰক্ষীৰ আয়ুক্ত হীৰেণ নাথৰ অকপট স্বীকাৰোক্তি। দহ দিনীয়া তদন্তৰ পিছতো আৰক্ষীয়ে হেনো নিৰ্দিষ্ট পইণ্টত উপনীত হ'বই পৰা নাই। এনে এক জটিল সন্ধিক্ষণত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে প্ৰকাশ কৰিলে এক চাঞ্চল্যকৰ সন্দেহ। গগৈৰ সন্দেহ, গুপ্তঘাতকে উঠাই নি হত্যা কৰিব পাৰে ৰেৱতীক। আজিটো গুপ্ত হত্যা নহয় নেকি? এইটো নি পেলাই কিনে হত্যা, এইটো নাজানো। আজিটো কিডনেপটোৱে কি বুজালে? হোৱাট ডাজ ইট ইণ্ডিকেটছ? ইট ইজ টুৱাৰ্ডছ গুপ্ত হত্যা। এই সন্দেহ প্ৰকাশ কৰি গগৈয়ে ক'লে পৰেশ বৰুৱাক সকলোৰে জ্ঞাতসাৰে আলোচনাৰ মেজলৈ আনিবলৈ চেষ্টা কৰিছিল ৰেৱতীয়ে। পৰেশ বৰুৱাক বা আলফাক আলোচনাৰ মাজলৈ আনিবলৈ তেওঁ প্ৰচেষ্টা চলাই আছিল, আগৰেও আছিল, মাজে মাজেও কৰি আছিল। আৰু এই কথা তেখেতে লুকাই কৰা নাছিল, সকলোৱে জানে। গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ ইণ্টেলিজেঞ্চ ডিপাৰ্টমেণ্টেই হওক, পুলিচ বিষয়াই হওক, গৃহ বিভাগেই হওক, আমি সকলোৱে জানো। মোৰ লগতো বহুত কথা পাতিছিল, আজি কিছু কেইমাহমানৰ আগত মোক লগ পাইছিল। ইপিনে পি চি জিৰ আন এজন সদস্য এইজন হিৰণ্য শইকীয়াৰ মতেও ইয়া এক অপহৰণ কাণ্ড। পৰেশ বৰুৱাক আলোচনা টেবুলত আনাৰ কাৰণে যে তেওঁ উদ্যোগ ল'ব খুজিছিলে, ল'ব খুজোতে মোৰ সহযোগিতা বিচাৰিছিল। মই ক'লোঁ আপোনাক মই আপোনাৰ পৰা থাকিমেই। এই কথাটো হয়তো কাৰোবাৰ আলোচনা কৰিব পাৰে বেলেগৰ লগত, বেলেগৰ আলোচনা কৰোঁতে হয়তো এনেকুৱাও হ'ব পাৰে যে কাৰোবাৰ হয়তো কিবা ইণ্টাৰেষ্ট ক্ষতি হ'ব পাৰে বুলি ভাবি তেওঁ অপহৰণ কৰাটো একো ডাঙৰ কথা নহয়। কিন্তু আৰক্ষীৰ ভাষ্য সুকীয়া। জুৰুদৰ পৰা এজন সদা সতৰ্ক হৈ থকা মানুহক ইমান সহজে অপহৰণ কৰি নিয়াটো সহজ নহয়। পৰিয়ালৰ লোকৰ সৈতে কথা পতাৰ পিছত দেখা পাইছোঁ তেখেত যথেষ্ট সতৰ্ক ব্যক্তি, আৰু তেখেতে আনকি ডায়েৰী এখনো নাৰাখে। তেখেতৰ পৰিবাৰে কোৱা মতে যথেষ্ট তেওঁৰ স্মৃতিশক্তি যথেষ্ট প্ৰখৰ বা খুব সাৱধানে থাকে খোৱা বোৱা সকলোতে। গতিকে পটকৈ কোনোবা এজন মানুহেও আহি পেলাই এই 8-9 বজাত ধৰক জুৰুদৰ নিচিনা ঠাইত তেওঁ কিডনেপ কৰি লৈ যোৱাটো বৰ সহজ কথা নহয়। এতিয়া এনেকুৱাকৈয়ে বিভিন্নজনে নিখোজ ৰেৱতী ফুকনক লৈ মন্তব্য কৰিবলৈ লৈছে। পিছে তথ্যহে নাই কাৰোৰে ওচৰত। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।